মহানগৰৰ বিননি শুনিব কোনে? নাগৰিকৰ জীৱনৰ দায়িত্ব কেতিয়া ল'ব চৰকাৰে? উন্মুক্ত নলাত উটি যোৱা সাত বছৰীয়া অবিনাশ চৰকাৰৰ মৃতদেহ উদ্ধাৰৰ পাছতে এই প্ৰশ্নই খুন্দিয়াইছে গুৱাহাটীৰ প্ৰতিজন বাসিন্দাক। বর্তমান গুৱাহাটী মহানগৰীত যেন মৃত্যু সহজ হৈ পৰিছে, মৃত্যু সুলভ হৈ পৰিছে যেন গুৱাহাটী মহানগৰী আৰু বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ এনেধৰণৰ বিক্ষিপ্ত ঘটনাবোৰ ঘটি থকা দেখিবলৈ পোৱা গৈছে। বিশ বছৰত গুৱাহাটীৰ উন্মুক্ত নলাই প্ৰাণ কাঢ়ি নিছে শিশু মহিলাকে ধৰি আঠজন লোকৰ। ২০০৩ চনত চানমাৰীত নলাত পৰা উপামণি চৌধুৰী নামৰ মহিলাগৰাকীৰ মৃতদেহ পল্টন বজাৰত উদ্ধাৰ হোৱাৰ পাছতেই হাহাকাৰ লাগিছিল ৰাজ্য প্ৰশাসনত। তেতিয়াই গুৱাহাটীৰ প্ৰতিটো ফুটপাথ আৰু নলা ঢাকি দিয়াৰ নিৰ্দেশ দিছিল তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰে। সেই নিৰ্দেশৰ পাছত গুৱাহাটীৰ উন্নয়নৰ নামত শ শ কোটি টকা খৰচ হ'ল যদিও আজিও উন্মুক্ত হৈ ৰ'ল ফুটপাথ আৰু নলা। আনকি উপামণি চৌধুৰীৰ পাছত তৰুণ গগৈ কাৰ্যকালতে মহানগৰীৰ নলাই প্ৰাণ কাঢ়ি নিলে আন পাঁচজন লোকৰ। 2006 চনত ঝুমুৰ কৰ্মকাৰ, 2011 চনত বিনয় মোহন দাস, 2012 চনত 13 বছৰীয়া হাগৰিকা বৰা, 2013 চনত সঞ্জয় বাল্মিকীৰ, 2013 চনত 4 বছৰীয়া শিশু ৰফিকুলৰ অকাল মৃত্যুৰ পাছত বিজেপি চৰকাৰৰ কাৰ্যকালতো অপৰিৱৰ্তিত হৈ থাকিল সেই পৰিস্থিতি। গুৱাহাটীৰ গাত স্মাৰ্ট চিটিৰ মাৰ্কা পৰাৰ পাছতো ঢাকনি নপৰিল ফুটপাথৰ লগতে নলাত, যাৰ পৰিণতিত 2023 চনৰ 22 জুনত হাতীগাঁৱত কৰুণ মৃত্যু খাবতি লগা হ'ল নৰেন চৌধুৰী নামৰ লোকজনে। সেই ঘটনাৰ এবছৰৰ পাছতে দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ অবিনাশ চৰকাৰৰ মৃত্যুৱে জোকাৰি গ'ল সমগ্ৰ ৰাজ্য। দুনাই যাতে গুৱাহাটীৰ নলাই কোনো লোকৰ প্ৰাণ কাঢ়ি নিব নোৱাৰে তাৰ ব্যৱস্থা নিশ্চিত কৰিবলৈ চৰকাৰক দাবী মহানগৰীৰ ৰাইজৰ। আমি যেন এনেকুৱা অবিনাশ চৰকাৰ হেৰাব নালাগে, তাৰ বাবে প্ৰশাসন চৰকাৰ সকলোৱে সজাগ হ'ব লাগিব। গুৱাহাটীৰ জনসাধাৰণক ৰাইজক নিৰাপত্তা চৰকাৰে নিশ্চিত কৰিব লাগিব, সকলোৰে নিৰাপত্তা নিশ্চিত কৰিব লাগিব, জীৱনৰ নিৰাপত্তা, সম্পূৰ্ণ নিৰাপত্তা, সকলো যদি নিৰাপত্তা নিশ্চিত নকৰে তেতিয়াহ'লে আমাৰ সমাজখন, গুৱাহাটী সমাজখন কেনেকৈ জীয়াই থাকিব? অতি সোনকালে তাৰমানে নলাত তাৰমানে এটা ব্যৱস্থা হ'ব লাগে, যদি এনেকুৱা আৰু কাৰো তাৰমানে কোনো মাটিৰ তাৰমানে বুকু সোধা নহয়। প্ৰশ্ন হয় মহানগৰৰ বাসিন্দাৰ পৰা নিয়মিত কৰকাটক সংগ্ৰহ কৰাৰ লগতে ৰাজকোষৰ শ শ কোটি টকা আবণ্টন পোৱা পৌৰ নিগমে ঢাকিব পাৰিবনে গুৱাহাটীৰ উন্মুক্ত নলা? অবিনাশ চৰকাৰৰ দৰে অপমৃত্যুৰ পৰা ৰক্ষা কৰিব পাৰিবনে মহানগৰৰ বাসিন্দাক? প্ৰিয়বৰ্ত গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।